Hello everyone, welcome to Nexum. Today we will learn some important questions which were previously asked in a government examination of Assam. If you are preparing for any competitive examination and you want to learn GK, then you can visit this website gkofassam.com. And today is 16 May, aji 16 May, aru aji din tu amar Bharatbor National Dengue Day hisabe palon kora hoy. মনত ৰাখিব ইয়াৰ ইয়াৰ উচ্চাৰণটো প্ৰনাউঞ্চিয়েশ্যনটো ডেংগি বুলি কৰা হয় আৰু বহু লোকে ইয়াক ডেংগু বুলি উচ্চাৰণ কৰে কিন্তু সেইটো ভুল শুদ্ধ উচ্চাৰণটো হৈছে ডেংগি আৰু এইটো হৈছে ভেক্টৰ বৰ্ণ ডিজিজ আহক লেটছ ষ্টাৰ্ট নাও প্ৰথম প্ৰশ্নটো হৈছে ইন হুইচ ইয়াৰ শোণিতপুৰ ডিষ্ট্ৰিক্ট ৱাজ ফৰ্মড কোনটো চনত শোণিতপুৰ জিলাখন গঠন কৰা হৈছিলে কাৰেক্ট আনচাৰ ইজ 1983 1983 চনত শোণিতপুৰ জিলাখন দৰং জিলাৰ পৰা পৃথক কৰি গঠন কৰা হৈছিলে ফ্ৰম হুইচ ডিষ্ট্ৰিক্ট শোণিতপুৰ ৱাজ কাৰ্ভড আউট কোনখন জিলাৰ পৰা শোণিতপুৰখন পৃথক কৰি অনা হৈছিলে শুদ্ধ উত্তৰটো হৈছে দৰং জিলাৰ পৰা আৰু বৰ্তমান আমাৰ ৰাজ্যত 33 জিলা আছে ইয়াৰ আগতে 2015 2015 আগভাগলৈকে অসমত 27 জিলা আছিলে আৰু তাৰপিছত নতুনকৈ 5 জিলা যোগ কৰা হ'ল আৰু তাৰপিছত 2016 মাজুলীক এখন নতুন জিলা হিচাপে ঘোষণা কৰা হ'ল যাৰ ফলত 33 জিলালৈ বৃদ্ধি পায় নেক্সট কুৱেশ্যন ইজ জীয়াভৰালী কি হয় আৰু এইখন হৈছে এখন নদী আৰু জীয়াভৰালী ব্ৰহ্মপুত্ৰ নদীৰ এখন উপনৈ হয় আৰু জীয়াভৰালী এই নদীখনৰ উৎপত্তি হৈছে অৰুণাচল প্ৰদেশৰ টাৱাঙত আৰু তাত অৰুণাচল প্ৰদেশত ইয়াক কামেং নৈ বুলি কোৱা হয় আৰু বৰ্তমানৰ অৰুণাচল প্ৰদেশৰ মুখ্যমন্ত্ৰীজনৰ নাম হৈছে প্ৰেমা খাণ্ডু আৰু গভৰ্ণৰজন ৰাজ্যপালজনৰ নাম হৈছে বি ডি মিশ্ৰা কমেণ্ট বক্সত এটা আনচাৰ কৰক ভাৰত আৰু চীনৰ যিটো সীমাটোক কি বুলি কোৱা হয় সেই লাইনটোৰ নাম কি নেক্সট কুৱেশ্যন ইজ সোণাৰী ৰূপাই ৱাইল্ড লাইফ চেঞ্চুৰী ইজ লোকেটেড ইন সোণাৰী ৰূপাই অভয়াৰণ্য কোনখন ক'ত আছে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ইয়াৰ কাৰেক্ট আনচাৰটো হৈছে শোণিতপুৰ জিলাত আছে সোণাৰী ৰূপাই অভয়াৰণ্য শোণিতপুৰ জিলাত আছে আৰু ইয়াৰ প্ৰতিষ্ঠা হৈছিল 1998 চনত আৰু বৰ্তমান অসমত 18 অভয়াৰণ্য আছে বন্যপ্ৰাণী অভয়াৰণ্য আছে আৰু 5 ৰাষ্ট্ৰীয় উদ্যান আছে ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972 আণ্ডাৰত আমাৰ বন্যপ্ৰাণীসমূহক চিকাৰ কৰাৰ পৰা আৰু সকলো ধৰণৰ সুৰক্ষা প্ৰদান কৰা হয় হু ইজ দ্য গভৰ্ণৰ অফ আছাম অসমৰ ৰাজ্যপালজনৰ নাম কি আমি সকলোৱে জানো জগদীশ মুখী ইজ দ্য গভৰ্ণৰ অফ আছাম এণ্ড বি ডি মিশ্ৰা ইজ দ্য গভৰ্ণৰ অফ অৰুণাচল প্ৰদেশ এণ্ড আৰ্টিকল 213 of the Indian Constitution provides ordinance power to the governor. Article 213ৰ জৰিয়তে ভাৰতৰ সংবিধানে এখন ৰাজ্যৰ ৰাজ্যপালক অৰ্ডিনেঞ্চ পাছ কৰাৰ ক্ষমতা দিয়ে কমেণ্ট বক্সত আনচাৰ কৰক যে ভাৰতীয় সংবিধানৰ কোনটো আৰ্টিকেলৰ অধীনত ভাৰতৰ ৰাষ্ট্ৰপতিক অৰ্ডিনেঞ্চ এখন পাছ কৰাৰ সুবিধা দিয়ে হুইচ অফ দ্য ফলোয়িং কাণ্ট্ৰিজ বৰ্ডাৰ্ছ আছাম তলত দিয়া দেশকেইখনৰ ভিতৰত অসমৰ সীমান্তত থকা দেশকেইখনৰ নামটো কি আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বাংলাদেশ আৰু ভূটান অসমৰ সীমান্তত থকা দেশ দুখন হৈছে বাংলাদেশ আৰু ভূটান হুইচ অফ দ্য ফলোয়িং ৱাজ দ্য ফাৰ্ষ্ট অইল ড্ৰিলিং ছাইট ইন এছিয়া এছিয়া মহাদেশৰ ভিতৰত প্ৰথমতে সৰ্বপ্ৰথম তেলৰ উৎপাদন হোৱা বা তেলৰ উৎপাদন হোৱা সেই ঠাইখিনিৰ ঠাইটুকুৰাৰ নামটো কি আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অসমৰ ডিগবৈত হৈছিলে আৰু ডিগবৈ আছে বৰ্তমান ডিগবৈ তিনিচুকীয়া জিলাত অৱস্থিত আৰু তেলৰ উৎপাদন কৰা হৈছিলে তাত 1901 চনত হোৱাট ৱাজ দ্য নেম অফ দ্য চাইনিজ ট্ৰেভেলাৰ হু ভিজিটেড কামৰূপা ডিউৰিং ভাস্কৰ বৰ্মন ভাস্কৰ বৰ্মনত কামৰূপত যেতিয়া ভাস্কৰ বৰ্মনে ৰাজত্ব কৰি আছিল তেতিয়া কামৰূপলৈ ভ্ৰমণ কৰিবলৈ অহা চীনা পৰিব্ৰাজকজনৰ নামটো কি আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ইয়াত থকা কোনো এটাই শুদ্ধ উত্তৰ নহয় আচলতে ফাহিয়ানে
সেই সময়ত ভাস্কর বর্মনে যেতিয়া কামৰূপত ৰাজত্ব কৰিছিলে সেই সময়ত ভাহিয়ান আমাৰ অসমলৈ আহিছিলে আৰু হি ভিজিটেড ইণ্ডিয়া এৰাউণ্ড 400 AD এডি মিনছ এনো ডমিনি ডিউৰিং দ্য ৰিজেন অফ চন্দ্ৰগুপ্ত টু বিক্ৰমাদিত্য এণ্ড আৰু যদি আমি চাওঁ হিউৱান চাঙো অসমত ভ্ৰমণ কৰিছিল আৰু তেওঁ ভাৰতত কেতিয়া আহি উপস্থিত হৈছিল 627 AD পৰা 643 AD ভিতৰত আৰু তেতিয়া ভাৰতবৰ্ষ শাসনকৰ্তা আছিলে হৰ্ষবৰ্ধনা আৰু ভাৰতৰ নেপোলিয়ন বুলি কাক কোৱা হয় সমুদ্ৰগুপ্তক ভাৰতৰ নেপোলিয়ন বুলি কোৱা হয় এই প্ৰশ্নটো যথেষ্ট দৰকাৰী বহুতো পৰীক্ষাত অহা দেখিছোঁ নেপোলিয়ন ভাৰতৰ নেপোলিয়ন বুলি কাক কোৱা হয় সমুদ্ৰগুপ্ত শুদ্ধ উত্তৰ হাউ মেনি ইয়াৰ্ছ আহোম ৰুল ইন আসাম আহোমসকলে অসমত কিমান বছৰ ৰাজত্ব কৰিছিল আমি সকলোৱে জানো 600 বছৰ এণ্ড হু ৱাজ দ্য ফাৰ্ষ্ট কিং অফ দ্য আহোম কিংডম আহোম ৰাজত্বৰ বা আহোম বংশৰ প্ৰথমগৰাকী ৰজা কোন আছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চাওলুং চুকাফা তেওঁ 1228 AD এনো ডমিনিত অসমত ৰাজত্ব স্থাপন কৰিছিল আহোম ৰাজ্য স্থাপন কৰিছিল আৰু চুহুংমুং বাকীকেইটা অপশ্যনৰ যদি কথা কওঁ তেনেহ'লে চুহুংমুং হৈছে প্ৰথমগৰাকী ৰজা আহোম ৰজা যাৰ দিনত প্ৰথম মোগল আক্ৰমণ কৰিছিল তুৰ্বক খানৰ নেতৃত্বত আৰু চুহুংমুঙক বেলেগ এটা নামেৰেও জনা যায় আৰু সেই নামটো হৈছে দিহিঙীয়া ৰজা আৰু চুহুংমুং হৈছে প্ৰথমগৰাকী আহোম ৰজা যিয়ে এটা হিন্দু নাম লৈছিল আৰু যদি বাকী ৰুদ্ৰসিংহৰ কথা কওঁ তেনেহ'লে ৰুদ্ৰসিংহই নিজৰ ৰাজধানী তেওঁ নিজৰ ৰাজধানী ৰংপুৰত স্থাপন কৰিছিল আৰু তেওঁ গদাধৰ সিংহৰ পুত্ৰ আছিল চ' দিছ ৱাজ অল ফৰ টুডে থেংক ইউ ফৰ ইয়'ৰ টাইম এণ্ড কিপ ৱাচিং নেক্সট এক্সাম থেংক ইউ